सबसे पहला स्वर्गति थका ईश्वर के धन्यवाद को इन आपटिकान सबके ईश्वर लगा मोरम और सलाम जनाय दिए से सब्सक्राइबर सब खान के आमी खान लगा चैनल अंतंतुला अपम जनागा में इस डिवोशनल से वेलकम करी दिए से अजिला दिन तुले 4 दिसंबर मंडे 2023 असे और अजिला टॉपिक तो हुले उठाबी अपुनी लगा सुको के स्वर्गते পবিত্র কথা ড্যানিয়েল চ্যাপ্টার 4 ভার্স 34 কৈ আছে আৰু হেকতে সময় লাগা আমি নবুকত নজৰ উঠাইছে আমি লাগা সুকুকে স্বৰ্গতে আমেন নবুকত নজৰ আছে একটা মহান আৰু ডাঙৰ ৰাজা যোন ৰাজ কৰিছে বেবিলন ওপৰতে বেবিলন একবাৰ জানিছে বেবেল হৈ কিনে দুইটা বি বেবেল আৰু বেবিলন থাকিছে চীন ঘামান লাগা ইটো শব্দ বেবেল মানে ভ্ৰম নহলে বি অব্যৱস্থা আৰু ইটো শব্দ বেবিলন মানে দৰৱাজা নৰক লগা উতু দিন খানতে নাগৰিক খান বেবেল লগা কৈছে আহিবি আমি খান বনাব নিজৰ কাৰণে এটা নাগৰ আৰু কিলা যোন লগা ওপৰ আছে স্বৰ্গ খানতে আহিবি আমি খান বনাব এটা নাম নিজৰ কাৰণে ইটো আমি খান জেনেছিছ চাপ্টাৰ 11 ভাৰ্চ 40 পাই যেতিয়া বনাই থাকিছে উতু কিলা দেখিব পাৰে ভাল আপুনি দেখিব ঘামানকে তাই খান লগা ইচ্ছাতে তাই খান ইচ্ছা কৰি থাকিবলৈ এটা নাম নিজৰ কাৰণে বনাই কিনি এটা কিলা ঘামান আহে চাতান পৰা ইটো কাৰণে ঈশ্বৰ পৰা ভ্ৰম কৰিছে তাই খান লগা ভাষাকে কি তাই খান নাজানিব আৰু না বুজিব এক দোচৰাকে তাই খান লগা কথাতে আৰু তাই খান আলাগ আলাগ হৈ যাইছে ঈশ্বৰ সদায় আলাগ হৈ ঘামান খান পৰা ইটো ইকি বেবেলকে পিছে দি জানিছে বেবিলন কৈ কিনে ৰাজা নেবুকাদনেজৰ কৈছে তাই লগা ঘামান্তে আৰু কৈছে ইটো নহয় কি ডাঙৰ বেবিলন কি আমি বনাইছে ৰাজাচি ঘৰ আমি লগা মহান শক্তিৰ পৰা আৰু সন্মান কাৰণে আমি লগা মহানতা কাৰণে ইটো আমি খান ড্যানিয়েল চ্যাপ্টাৰ 4 ভার্স 40 তে পাই ইটো কাৰণে ঈশ্বৰ লৈ যাইছে তাইকে মানুহ খান পৰা দূৰ তাই থকা জেগাটো থাকিছে জানৱৰ খেতি লগা আৰু তাই খাইছে দমৰা গৰু নিচিনা তাই লগা চুলি বাঢ়িছে চিলনী লগা পাংখা নিচিনা আৰু তাই লগা নখ খান জিনিকা চিৰিয়া লগা নখ নিচিনা তাই লগা গাঁও ভিজা থাকিছে স্বৰ্গ লগা নিয়ৰ পৰা তাইকে থাকিছে বেশি দিমাগ লগা অব্যৱস্থা 7 নিমিতে আৰু বেৰাই থাকিছে জানৱৰ নিচিনা তাই শিকিছে উঠো অনুভৱ আৰু সময় লগা হেকতে তাই উঠাইছে তাই লগা চকুকে স্বৰ্গতে আৰু তাই বুজা লগা ঘূৰাইছে তাইকে জীৱন পৰা নেবুকত নজৰ লগা আমি খান শিকিব পাৰোঁ এটা নতুন চাবক কি আপুনি লগা নজৰ নহ'লে বি ব্যৱহাৰ পৰা দিব পাৰে আপুনিকে জীৱন নহ'লে বি খতম কৰিব আপুনিকে কি আপুনি ঘমান আৰু অভিমান থকা মানুহ আছে আপুনি লগা চাওঁতে না এইটো আছে নম্ৰতাতে কি আপুনি উঠাই আপুনি লগা নজৰকে ঘমানতে না আপুনি চাই স্বৰ্গতে নেবুকত নজৰ নহয় খালী উঠাই দিয়া তাই লগা চকুকে স্বৰ্গতে হলিবি তাই আছে আশীৰ্বাদ চবচে উঁচা লগা আৰু প্ৰশংসা কৰে আৰু সন্মান কৰে তাইকে যোন থাকে সদায় দিন এতিয়া আমি এখন ড্যানিয়েল চ্যাপ্টাৰ 4:34 পাই আৰু ঈশ্বৰ পৰা খাৰা কৰিছে তাইকে আৰু একবাৰ তাই লগা ৰাজ্যতে পবিত্ৰ কথা দেখুৱাই নম্ৰ কৰিবি নিজৰকে নজৰতে ঈশ্বৰ লগা আৰু তাইৰ পৰা উঠাই দিব আপুনিকে এতিয়া আমি এখন জেম ষ্টাপ দ্য 4:10 তে পাই খতম নোহোৱা আগতে মন একটা মানুহ আছে ঘামান আৰু আগতে সন্মান লগা আছে উঠাই এতিয়া আমি এখন প্ৰভাৰ্বছ চাপ্টাৰ 18:12 তে পাই ঈশ্বৰ লগা বাচ্চা খান বেৰাবি নম্ৰতাতে আৰু বাচ্ছাবি নিজৰকে চাজা পৰা আৰু বান্ধিবি নিজৰকে নম্ৰতা পৰা যীশু খ্ৰীষ্টা লগা আজি ধ্যান কৰোঁ বুলি লগা পবিত্ৰ কথাটো হ'লে ৰোমাঞ্চ চাপ্টাৰ 11:20 আছে আপুনি খাৰা হ'বি বিশ্বাস দ্বাৰা নহ'বি ঘামান হ'লিবি কৰিবি ভয় আমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কৈ জনাই দি আছে Thank you.